পোহৰৰ উৎসৱ দীপাৱলীলৈ মাজত মাথো কেইটামান দিন। কোভিড সৃষ্ট পৰিৱেশ সামান্য উন্নত হোৱাত আশাৰ ৰেঙনি বৰপেটাৰ আতচবাজী শিল্পলৈ। মাটিৰ চাকি প্ৰস্তুতেৰে দীপাৱলীলৈ সাজু মৃৎশিল্পী। মহানগৰীৰ বজাৰ ভৰিছে ভিন্ন ৰঙী আলোক সজ্জাৰে। পোহৰৰ উৎসৱ দীপাৱলীৰ বাবে এতিয়া সাজু হৈছে বৰপেটাৰ আতচবাজী শিল্পী। ব্যৱসায়িক ক্ষেত্ৰত উৎকণ্ঠাৰ মাজতেই বৰপেটাৰ আতচবাজী শিল্পৰ শিল্পীসকল ব্যস্ত হৈ পৰিছে দীপাৱলীৰ আকাশত পোহৰৰ মায়াজাল ৰচিবলৈ। পোহৰৰ উৎসৱ দীপাৱলীৰ বাবে চৰকাৰে কোভিড প্ৰটকল কিছু শিথিল কৰাৰ বাবেই বৰপেটাৰ আতচবাজী শিল্পত এতিয়া যুদ্ধ সদৃশ পৰিৱেশ। দীপাৱলীৰ তমসাচন্ন আকাশত পোহৰৰ মায়াজাল ৰচিবলৈ বৰপেটাৰ আতচবাজী শিল্পীসকলে তৈয়াৰ কৰিছে ভিন্ন ৰঙী আতচবাজী। বৰপেটাৰ শতিকা পুৰণি থলুৱা আতচবাজীত শব্দৰ প্ৰাবল্যতকৈ পোহৰৰ কাৰিকৰী চমক বেছি, আৰু সেইবাবেই দীপাৱলীৰ সময়ত বৰপেটাৰ আতচবাজীৰ সমাদৰ বেছি। বিগত দুটা বছৰ আমি ব্যৱসায়খন ভালকৈ চলাব পৰা নাই, যিহেতুকে উৎসৱ পাৰ্বণ বা যিকোনো কোনো ফেষ্টিভেল হোৱা নাই। এতিয়া দুটা বছৰ বিৰতিৰ পিছত আমি নতুনকৈ মানে আৰম্ভ কৰা নিচিনা হৈছে। আগন্তুক দীপাৱলীত আমি ব্যৱসায়খনত এটা ভাল ফল পাম বুলি। পোহৰৰ উৎসৱ পালেহিয়েই, সেয়েহে সীমাহীন ব্যস্ততা মৃৎশিল্পীসকলৰ মাজতো। এই দৃশ্য টিয়কৰ দুই নৈ মুখ কুমাৰ গাঁৱৰ। মূলতঃ মৃৎশিল্পৰ দ্বাৰা স্বাৱলম্বী এইসকল গাঁওবাসী এতিয়া ব্যস্ত মাটিৰ চাকি বনোৱাত, কাৰণ সমাগত দীপাৱলী। দীপাৱলীৰ বতৰত মাটিৰ চাকিৰ আছে এক সুকীয়া চাহিদা। কেৱল মাটি চাকিয়েই নহয়, মাটিৰ কলহ, ধূনাবান, দুনৰী, মলা, বিভিন্ন মাটিৰ বাচন অতি নিপুণভাৱে বনাইছে এইসকল মৃৎশিল্পীয়ে। ভিন্ন তৰহৰ মাটিৰ চাকি নিৰ্মাণ কৰি সাজু হৈছে দীপাৱলীৰ বাবে। এতিয়া আমাৰ কমেও 15-20 হাজাৰ ওপৰত চাকি বনোৱা হ'ব। সকলো বনাওঁ, মাটি টেকেলি, চাকি, ধূনাবান, চৰু, বিভিন্ন ধৰণৰ বস্তু বনাওঁ। সেয়া কৰি আমি ল'ৰা ছোৱালী পোহপাল দিছোঁ আৰু পঢ়া শুনাও কৰাইছোঁ। এয়া মহানগৰীৰ বজাৰৰ দৃশ্য। পোহৰৰ উৎসৱ পালন কৰিবলৈ সাজু মহানগৰবাসী। দীপাৱলীৰ দিনা মাটিৰ চাকিৰ লগতে ভিন্ন ৰঙী আলোক সজ্জাৰে জিলিকি উঠিব মহানগৰী। সেয়েহে বজাৰ ভৰিছে নানা ৰঙী আলোক সজ্জাৰে, উপচি আছে ভিন্ন তৰহৰ মাটিৰ চাকি। বজাৰ এতিয়া লাগিবহে, মাত্ৰ আজিৰ পৰা আমি দোকান পাতিছোঁ মাত্ৰ দেৱালীৰ কাৰণে। তো এইবিলাক আমাৰ লোকেল মাল, আমিতো আপোনাৰ এই ৰাজাপুখুৰী বিজয়নগৰ পৰা পশ্চিমে ৰাজাপুখুৰী গাঁৱত আমি এইবিলাক নিজে বনাওঁ, আমি কুমাৰ মানুহ। দেৱালী স্পেচিয়েল চাওক, এনেকুৱা এইবোৰ ঝুমৰ আছে আমাৰ তাত, গেটত লগোৱা বান্দাৰৱাল বুলি কয় সেইটো পাই যাব। কেণ্ডেলছ, ফেঞ্চি কেণ্ডেলছবোৰ আছে, লাইটছ আছে, ফেঞ্চি ফেঞ্চি লাইটছ। এনেদৰেই ৰাজ্যবাসীয়ে প্ৰস্তুতি চলাইছে পোহৰৰ উৎসৱলৈ। ব্যুৰো ৰিপৰ্ট, নিউজ লাইভ।